বিলাহীৰ পিছত এবাৰ পিয়াজে কন্দুৱাইছে ৰাজ্যৰ জনসাধাৰণক সমগ্র ভাৰতবৰ্ষতে বৃদ্ধি পাইছে ৰঙা পিয়াজৰ দাম কিন্তু কি কাৰণত পিয়াজৰ দাম 80 টকালৈ বৃদ্ধি হৈছে এই বৰ্ষত ৰাজ্য চৰকাৰ আনকি কেন্দ্ৰীয় চৰকাৰেও নিয়ন্ত্ৰণ কৰিব পৰা নাই পিয়াজৰ মূল্য বৃদ্ধি 80 টকা পৰ্যন্ত কিলো উঠিছে গৈ পিয়াজৰ কোনো কোনো স্থানত 80 টকাৰ ওপৰতো পিয়াজৰ মূল্য লোৱা তথ্য আহি পৰিছে আমাৰ হাতত অসম ৰাজ্যিক কৃষি বিপণন পৰিষদ আৰু খাদ্য আৰু অসামৰিক যোগান বিভাগ এটা আছে কিন্তু তাৰ পিছতো পিয়াজৰ মূল্য কি কাৰণত বাঢ়িছে কি কথা স্পষ্ট হোৱা নাই জনসাধাৰণৰ বাবে এতিয়া পিয়াজৰ মূল্য অবুজ হাতৰত পৰিণত হৈছে আমাৰ হাতলৈ অহা তথ্য অনুসৰি পিয়াজৰ উৎপাদনস্থলীত পিয়াজ প্ৰস্তুত নোহোৱাৰ বাবেই ৰাজ্য নহয় সমগ্ৰ দেশতে বৃদ্ধি পাইছে পিয়াজৰ মূল্য ৰাজস্থান পাটনা আৰু নাছিকৰ পৰা সমগ্ৰ ভাৰততে পিয়াজৰ সৰবৰাহ কৰা হয় আৰু ৰাজস্থান নাছিক আৰু পাটনাৰ পিয়াজ বৰ্তমানেও প্ৰস্তুত হৈ উঠা নাই যাৰ পৰিপ্ৰেক্ষিতত বেংগালুৰুত উৎপাদিত এবিধ বিশেষ পিয়াজে সমগ্ৰ দেশজুৰি প্ৰচলিত হৈ আহিছে যাৰ ফলস্বৰূপে এতিয়া পিয়াজৰ মূল্য 80 টকা চুইছেগৈ কেন্দ্ৰীয় চৰকাৰে ক্ৰয় কৰা পিয়াজসমূহ বজাৰলৈ উলিয়াই নিদিয়াৰ বাবে দেশত পিয়াজৰ মূল্য বৃদ্ধি হোৱা বুলি অনুমান কৰা হৈছে উল্লেখ্য যে ৰাজস্থান নাছিক আৰু পাটনাত উৎপাদিত পিয়াজ এতিয়াও বজাৰলৈ মুকলি কৰি দিব পৰা হোৱা নাই হয়তো 15 দিনৰ পিছত ৰাজস্থান নাছিক আৰু পাটনাৰ পিয়াজ বজাৰলৈ আহিব আৰু তাৰ পিছতে হয়তো বজাৰত পিয়াজৰ দাম হ্ৰাস পাব পাৰে যদিওবা কেন্দ্ৰীয় চৰকাৰে কম মূল্যত পিয়াজ বিতৰণৰ বাবে চিন্তা চৰ্চা কৰিছে তাৰ পূৰ্বে হয়তো দাম কমিব পাৰে পিয়াজৰ ইফালে 80 টকা দৰত পিয়াজ ক্ৰয় কৰিবলগীয়া হোৱাত ৰাজ্যৰ জনসাধাৰণ ক্ষোভিত হৈ পৰিছে ৰাজ্য চৰকাৰে পিয়াজৰ মূল্য নিয়ন্ত্ৰণ কৰিব নোৱাৰা অথবা কেন্দ্ৰীয় চৰকাৰে পিয়াজ কম মূল্যত যোগান ধৰিব নোৱাৰাক লৈ সমালোচনাত মুখৰ হৈছে ৰাজ্যৰ জনসাধাৰণ উল্লেখ্য যে পিয়াজৰ মূল্য এতিয়া পাইকাৰী 67 টকাৰ পৰা 68 টকা হৈছেগৈ আৰু সেই পাইকাৰী মূল্যত পিয়াজ ক্ৰয় কৰি এজন খুচুৰা বিক্ৰেতাৰ ওচৰ পোৱালৈ প্ৰতি কিলো পিয়াজৰ মূল্য 80 টকা হৈছে এই ক্ষেত্ৰত অসম চৰকাৰৰ খাদ্য আৰু অসামৰিক যোগান বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে যদিও অসাধু ব্যৱসায়ীক নাকি লগাবলৈ এতিয়াও সক্ষম হোৱা নাই